নমস্কাৰ, মই নীলোৎপল বৰা। অতি দুখেৰে আচলতে সকলোকে জনাব খুজিছোঁ যে আজি ৰাতিপুৱা একদম পুৱাৰ ভাগতে মোৰ ইউটিউব চেনেলটো, য'ত মোৰ অসমীয়া গীতসমূহ মই মুক্তি দিওঁ, আৰু মোৰ লগতে দীক্ষুদা আৰু দুই এজন সংগীত শিল্পীৰ যি ইউটিউব চেনেল আৰু যিকেইটা ইউটিউব চেনেলত অসমীয়া ৰাইজে হিয়া উজাৰি মৰম দিছে, যাৰ বাবে আমাৰ জীৱনবোৰ ধুনীয়া হৈছিল সকলোৰে আশীৰ্বাদত, সেই ইউটিউব চেনেলবিলাক হেক হৈছে। কেইবাটাও ইউটিউব চেনেল একেলগে হেক হৈছে। কোনোবা দুষ্কৃতিকাৰীয়ে এই কামটো কৰিছে, কিয় কৰিছে, কেনেকৈ কৰিছে আমি নাজানো। আৰু ৰাতিপুৱা শুই উঠিয়ে আজি দেখিলোঁ যে আমাৰ ইউটিউব চেনেলকেইটা নাই, ইউটিউবতে নাই। যোৱা 8-9 বছৰৰ পৰা এই ইউটিউব চেনেলকেইটাত কেইবাটাও গীত আমি মিউজিক ভিডিঅ'ৰ সৈতে আমি মুক্তি দিছিলোঁ আৰু ৰাইজৰ বিপুল সঁহাৰি পাইছিলোঁ মই এই ইউটিউব চেনেলটোৰ জৰিয়তে। আৰু গোটেই আচলতে আজি বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াৰ জৰিয়তেই ৰাইজৰ লগত সেই সম্পৰ্কটো আমাৰ হয়। আৰু এনেকুৱা এটা সময়ত, তাতে বিহু আহি আছে, আমাৰ বিহুৰ প্ৰাক্ষণত আমি ৰিচেণ্টলি মই এটা ভেকুলী বিহু বুলি এটা গীতো মুক্তি দিছিলোঁ, যিটো ৰাইজৰ বহুত মৰম পাইছিলোঁ। আৰু এইকেইদিন তাকে লৈ সেই কমেণ্ট আৰু কমেণ্টবিলাক পঢ়ি পঢ়িয়ে মানে ৰাতিপুৱা দিনটো ধুনীয়াকৈ আৰম্ভ হৈছিল। আৰু ইমান সকলোৱে মৰম দিছিল, তাৰপিছতে নাজানো কোনে কিয় এনেকুৱা কৰিলে যে আমাৰ ইউটিউব চেনেলটোৱে নাইকিয়া হৈ গ'ল। আজি ইউটিউবক ইমেইল কৰিছোঁ আৰু ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাক ৰিকভাৰ কৰি দিয়ে এই সময়খিনিত, যাতে সকলোৱে আমাৰ বাবে প্ৰাৰ্থনা জনায়, সকলোৱে যাতে আমাৰ সাহস হৈ থাকে। আৰু আচলতে খুবেই দুখ পাইছোঁ, মানে কেনেকৈ কি ক'ম নাজানো, আমাৰ গানবোৰ নোহোৱা হৈ গ'ল। হয়তো সকলোৰে অন্তৰত আছে গীতবিলাক, আৰু আশা কৰিছোঁ এইটো আকৌ আমি ৰিকভাৰ কৰিবলৈ সক্ষম হ'ম আৰু ৰাইজক নতুন নতুন গীতেৰে আমোদ দিবলৈ, প্ৰেৰণা দিবলৈ আমি আকৌ সবল হৈ উঠিম। থেংক ইউ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।